ব্যস্ততাৰে ভৰা গুৱাহাটীৰ বেপাৰ বাণিজ্যৰ বাবে এডোখৰ ঠাই আছে য'ত সদায় বহুত মানুহৰ ভিৰ হোৱা দেখা যায়। এই ঠাইডোখৰ হৈছে গুৱাহাটীৰ ফেঞ্চি বজাৰ। ব্যস্ততাপূৰ্ণ ফেঞ্চি বজাৰৰ কাষেদিয়ে বৈ গৈছে ব্ৰহ্মপুত্ৰ নদী, যাৰ পাৰতে আছে লাচিত ঘাট। আবেলি মাৰ যাবলৈ লোৱা ৰঙচুৱা বেলিটো, পানীৰ সোঁতৰ শব্দ আৰু কোমল বতাহ চাগে ঠাইডোখৰ আৰু ধুনীয়া কৰি তোলে।